বিহু বিনন্দীয়া, বিহু আনন্দীয়া, বিহু অসমীয়া জাতিৰ প্ৰাণ। বিভিন্ন ঠাইৰ পৰা সৰু সজাইত আহি আজি যি উৎসৱমুখৰ পৰিৱেশ হৈছে, আমি পৰিৱেশটি অকণমান আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা বিভিন্ন ঢুলীয়া, বিভিন্ন নাচনী আৰু বিভিন্ন তালৈ সেইসকলে ইয়াতে ভিৰ কৰা পৰিলক্ষিত হৈছে। অনুশীলনৰ কাৰণে মই আমাৰ কামৰূপ মেট্ৰ ছয়টা ভাগ কৰি দিছিল, ছয়টা প্লেচ মানে ডিচাইড কৰি দিছিল, তাৰে মই সৰু সজাইতে পৰিছিলোঁ। বৰ্তমান অনুভৱ বুলি ক'লে ভাল লাগিছে, এনে ধুনীয়া ইতিহাস হৈ ৰ'ব, যিহেতু এইটো ৱৰ্ল্ড ৰেকৰ্ড এটা হ'ব গৈ আছে অসমত, তাৰ ভাল লাগিছে আৰু সুন্দৰ পৰিৱেশ। অসম চৰকাৰৰ পৰা ঠিকেই অনুভৱ কৰিছোঁ, যিহেতু আমাক খোৱা বোৱা বা পানীৰ ব্যৱস্থা, মেডিকেল ভালেই দিছে, গোটেইখিনি সুন্দৰ পৰিৱেশ। হয়, প্ৰথমতে আপোনালোকৰ চেনেলৰ জৰিয়তে মই সমূহ অসমবাসী, ভাৰতবাসী ৰঙালী বিহুৰ আগতীয়া শুভেচ্ছা জনালোঁ। লগতে ক'ব বিচাৰোঁ, আজি যিটো পৰিৱেশ হৈ আছে বা নেক্সট অহা দুদিনত যিটো পৰিৱেশ দেখিব ৰাইজে, খুব ধুনীয়া আৰু এনেকুৱা হয়তো প্ৰথমে কেতিয়াও হোৱা নাই, প্ৰথমবাৰৰ বাবে হৈ আছে অসমত, খুব ধুনীয়া মানে অনুভৱ। হয় হয়, অসম চৰকাৰে এইটো খুব ধুনীয়া ব্যৱস্থা কৰিছে, আপোনালোকে চাব পাৰে। অকণমান ৰ'দ আছে, প্ৰব্লেম নাই, পানী দিছে, খোৱা ORS দিছে, মেডিচিন দিছে, খোৱা লোৱা খুব ধুনীয়া, সুন্দৰ ব্যৱস্থা, একদম পৰিষ্কাৰ ব্যৱস্থা। পোনপ্ৰথমতে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আপোনালোকৰ চেনেলৰ তৰফৰ পৰা, অসম, ভাৰতবৰ্ষ, বিশ্ববাসীলৈ। আগন্তুক ৰঙালী বিহুৰ এই যিটো গিনিজ ৱৰ্ল্ড ৰেকৰ্ড কৰাৰ প্ৰচেষ্টা অসম চৰকাৰে হাতত লৈছে, খুব প্ৰশংসনীয়। যিয়ে নহওক, খুব বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা বিহুৱতীসকল আহি ইয়াত উপনীত হৈছে, খুব ভাল পৰিৱেশ এটা দেখা পাইছোঁ। যেন এখন ফুলনি আমি সকলোৱে আছোঁ ইয়াত, নানা ৰঙৰ ফুলনি, সঁচাকৈ প্ৰশংসনীয় আৰু অসমৰ প্ৰাণ পাই উঠাৰ নিচিনা লাগিছে। আৰু হয়তো লাহে লাহে গৈ আৰু বেছি ভাল হ'ব বুলি অনুভৱ হয়। আৰু খোৱা লোৱা যথেষ্টখিনি ভাল, পানী যথেষ্ট দিছে, আৰু অকণমানটো থাকিব সৰু সুৰা, এইখিনিও মেনেজ হৈ আছে, ভালে ভালে কৰি আছে। কালি আৰু পৰহি দিন দুটা গ'লে ভাল হ'ব বুলি মই কয়, এইখিনিয়ে ক'বলৈ। ধন্যবাদ।
মহা আয়োজন চলিছে আমাৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই বিশেষভাৱে উদ্যোগ গ্ৰহণ কৰিছে যাতে আমাৰ জাতীয় কৃষ্টি বাপতি হাহন ৰঙালী বিহুৰ এই বিহু নাচ সমগ্র বিশ্বই উপভোগ কৰক আৰু সেইভাৱে একক স্থানত সৰ্ববৃহৎ সংখ্যাৰে আমি আমাৰ অসমৰ বহুকে গৰাকী বিশেষজ্ঞ বিহু বিশেষজ্ঞ দ্বাৰা এটা বিহু নাচ প্ৰস্তুত কৰি উলিয়াইছিলোঁ আৰু সেই বিহু নাচটো আমি যাতে সকলোৱে একেলগে আমি নাচিব পাৰোঁ তাৰ কাৰণে জিলাই জিলাই অঞ্চলে অঞ্চলে আমি প্ৰশিক্ষণ প্ৰদান কৰিছিলোঁ প্ৰায় 11,000তকৈও অধিক বিহুৱা বিহুৱতীক আমি এই প্ৰশিক্ষণ প্ৰদান কৰিছিলোঁ তেখেতসকলে নিজ নিজ অঞ্চলত এই প্ৰশিক্ষণ গ্ৰহণ কৰাৰ অন্তত যোৱা কালিৰ পৰা সৰু সজাইত সকলোবিলাক একত্ৰিত হৈ পুনৰ আমি অনুশীলন কৰি আছোঁ 10,000তকৈ অধিক বিহুৱা বিহুৱতীয়ে অন্তিম পৰ্যায়ত ইয়াতে অংশগ্ৰহণ কৰিব আজি আমি যিহেতু আমি এইটো এটা বিশ্ব অভিলেখ আমি স্থাপন কৰিবৰ কাৰণে গোটেই ব্যৱস্থা কৰিছোঁ সেইকাৰণে আজি অনুশীলনমূলক এটা ৰেকৰ্ড আমি কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ আৰু সেইকাৰণে আপোনালোকে যিসমূহ গেট দেখিছে এই গেটসমূহত গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছৰ তৰফৰ পৰা তেওঁলোকে কিউ আৰ ক'ড সম্বলিত একো একোডাল ৰিষ্ট বেণ্ড দিছে আৰু তেওঁলোক যেতিয়া ইয়ালৈ প্ৰৱেশ কৰিছে প্ৰৱেশ কৰোঁতেই তেওঁলোকৰ কাউণ্টিং হৈছে আমি যোৱাকালিৰ পৰা কৰি আছোঁ অনুশীলন আজিও এনেধৰণে অব্যাহত আছে এই আপোনাৰ আমাৰ আজি কালি যিহেতু পৰি গৈছে বহুতবিলাক ছোৱালী ৰ'দৰ তাপত গতিকে এতিয়া আমাক পিছবেলাৰ সময়খিনিৰ পৰা ষ্টাৰ্ট দিয়া হৈছে হয় ভাল লাগিছে মই ডিব্ৰুগড় ডিষ্ট্ৰিক্ট নাহৰকটীয়াৰ পৰা আহিছোঁ ডিব্ৰুগড় ভাল লাগিছে ইমান ধুনীয়া এটা অনুষ্ঠান হৈছে অনুষ্ঠানত মাষ্টাৰ ট্ৰেইনাৰ হিচাপে পাৰফৰ্ম কৰিব পাৰে খুবেই ভাল অনুভৱ কৰিছোঁ বহুত ভাল লাগিছে মানে তেনেকুৱাই আৰু যাতে এনেকুৱা ধৰণৰ অনুষ্ঠান আগলৈও যাতে হৈ যায় আৰু ভাল বাকীসমূহ অসমবাসীলৈ আগতীয়াকৈ ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ আৰু যাতে এইটো এটা পাৰফৰ্ম মানে তেওঁলোকে যাতে উপভোগ কৰিব পাৰে আৰু সদৌ দুনিয়াখনে মানে গোটেই পৃথিৱীখনে যাতে গম পায় এই বিহু আচলতে আমাৰ মনে প্ৰাণে কেনেদৰে মানে আমি ঢালি দিব পাৰোঁ সেইটো যাতে তেওঁলোকে উপভোগ কৰিব পাৰে সিমানেই আৰু ধন্যবাদ ভাল লাগিছে ইয়াতে আহি চব মানে সকলো ডিষ্ট্ৰিক্টৰ পৰা আহি পিনে ইয়াতে একত্ৰিত হৈছোঁ বহুত ভাল লাগিছে অনুভৱ বহুত ভাল লাগিছে ইয়াত প্ৰেক্টিচ হৈ আছে আমি ধেমাজি ডিষ্ট্ৰিক্ট হয় ভাল বহুত ভালকৈ দিছে আমাৰ তাৰ পৰা নাচনী 400 আৰু ঢুলীয়া আছে 150 তেনেকৈ আহিছে ভাল লাগিছে আৰু কাইলৈ ৰেকৰ্ড হ'ব বুলি কৈছে আৰু তোমাক পৰহিলৈ ফাইনেল 14 তাৰিখে খুব ভাল লাগিছে বহুত ভাল পদক্ষেপ লৈছে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়ালৈ বহুত বহুত ধন্যবাদ দিছোঁ ভাল লাগিছে বহুত